Hi friends, welcome to my channel, my food and flavors. মই এই চেনেলটোত বহুত দিনে ৰেচিপি দিয়া নাছিলোঁ অকমান টাইমৰ অভাৱ কাৰণে আজি মই ইভিনিঙত এটা সিম্পল স্যান্ডউইচ বনাবলৈ লৈছোঁ এইফালে মই স্যান্ডউইচৰ কাৰণে কেপিছমান স্লাইস ব্ৰেডো আছে আৰু এটা মই ব্ৰেড আছে সেই ব্ৰেডটো মই নিজে স্লাইস বনাই লম আৰু এইফালে মই এগ স্যান্ডউইচ বনাম আজি মই আপোনালোকে এটো ইভিনিঙতো খাব পাৰে ৰছলিক টিফিনতো দিব পাৰে সিম্পলকে মই বনাই দেখাম আৰু আপোনালোকে মোৰ ভিডিওটো শেষলৈকে চাই থাকিব মইনো কেনেকৈ স্যান্ডউইচটো বনাও এফালে মই আলু বইল কৰি ৰাখিছো তিনটা ডিম মই বইল কৰিছো আমাৰ তিনজনৰ কাৰণে এফালে পিয়াজ লৈছো এফালে তিয়হ কাটি লৈছো এফালে বিলাহী এফালে মই দুটা জলকীয়া কাটি লৈছো এফালে ব্ল্যাক সল্ট লৈছো মেয়োনিজ লৈছো আৰু অকমান মই ধনিয়া চাটনি লৈছো আৰু বাটাৰ লৈছো মই কেনেকৈনো স্যান্ডউইচটো বনাম আপোনালোকক মই তাৱাতে দেখাই থাকিম এফালে মই গেছৰ ওপৰত এখন ননষ্টিক তাৱা লৈছো এখন অকমান এতিয়া মই গৰম হ'বলৈ দিম এফালে মই তাৱাখন গৰম হলত ননষ্টিক তাৱাখন গৰম হলত অকমান মই ইয়াত বাটাৰ দি দিছো এক চামুচ মই বাটাৰ দিছো এয়া বাটাৰখিনি গৰম হোৱাত মই প্ৰথমতে পিয়াজখিনি দি লম পিয়াজখিনি অকমান ভাজি হোৱাত মই বইল আলুখিনি কাটি থোৱাত তাত দি দিম এইখিনি অকমান ভাজি হোৱাত মই এয়া তিয়হ বিলাহী আৰু জলকীয়াখিনি একেলগতে দি দিছো এয়া মই অকমান ভাজি হোৱাত ইয়াতে ব্ল্যাক সল্টটো মই দি দিছো 2-3 মিনিট মানে মই এনেকৈ ভাজি হোৱাত ইয়াত অকমান মই ঢাকনা দি অকমান ভাজিবলৈ চেষ্টা কৰিলো এই ভাজি হোৱালৈকে মই ব্ৰেড কিবিছত অকমান মেয়োনিজ আৰু ধনিয়া চাটনি লগাই পেলাই লৈ লওঁ মই এফালে ইয়াৰ এপিস ব্ৰেডত মেয়োনিজ লগাইছো আৰু এফালে বেলেগ এপিস ব্ৰেডত মই ধনিয়া চাটনি লগাইছো মই এখন চামুচে ইউজ কৰিছো বিশেষকৈ ধনিয়া চাটনি ইমান বেছি নাই শেষ হ'বই হ'ল সেইকাৰণে এখন চামুচে মই ইউজ কৰি দিছো ধনিয়া চাটনিখিনি তেই শেষ কৰি পেলাম মোৰ স্যান্ডউইচৰ আলু বিলাহী তিয়হ ভজা অলৰেডি হৈয়ে গৈছে এতিয়া মই ব্ৰেড কিবিছত এইখিনি লগাম মই গৰমে গৰমে দিছো কেৰাহীৰ পৰাই তেতিয়া খাবলৈ ঠাণ্ডা দিনত বেছি ভাল লাগে তাৰপিছত ইয়াতে মই এতিয়া ডিম এক ফাল দি দিম তাৰপিছত আকৌ এপিচ মই ব্ৰেড দিম দি পেলাই এতিয়া এইখন মোৰ স্যান্ডউইচ তাৱা গেছৰ স্যান্ডউইচ তাৱা ইয়াতে মই স্যান্ডউইচৰ ব্ৰেডখিনি সেকি লম এই ব্ৰেড দুপিচ এইখন স্যান্ডউইচ গেছ স্যান্ডউইচ তাৱা হয় অকমান মোৰ ব্ৰেড দুপিচ অকমান ডাঙৰ হৈছে ইয়াতে মই অকমান বাটাৰ দি পেলাই
গেছতে সেকি ল'ম আপোনালোকক সেকি হোৱাৰ পিছত মই চেণ্ডউইচ কেইপিচ কেনেকুৱা হৈছে দেখাম এয়া মোৰ ইভিনিং স্নেক্স এগ চেণ্ডউইচ ৰেডি আপোনালোকে এনেকৈ এগ চেণ্ডউইচ মোৰ নিচিনাকৈ 10 মিনিটতে ৰেডি কৰিব পাৰে আপোনালোকেও ট্ৰাই কৰিব কেনে লাগিছে আৰু কমেন্ট কৰি মোক জনাব এয়া মোৰ বনাই হোৱাৰ পিছত এয়া আমাৰ ঘৰলৈ মিটিও আহিলে খুব ভাল লাগিছে মিটিও আবেলি সময়ত এয়া আহি পেলাই মিটিক এয়া দিছোঁ মিটিও খাই চোৱাচোন অকণমান এনেকুৱা হৈছে এগ চেণ্ডউইচ বনাইছিলোঁ মিটি কেনেকুৱা হৈছে বহুত টেষ্টি টেষ্টি সঁচাকেনে সঁচাকে হা ভাল হৈছে সঁচাকে কৈছোঁ ভাল হৈছে ন খোৱা খোৱা তুমি ময়ো খাওঁ এতিয়া